নমস্কাৰ, মই আচাৰ্য বিনয় গৈষ্ঠৱ। আজি আমি জানিম যে মংগল দেৱতা লগ্নৰ পৰা যদি অষ্টম ঘৰত যদি ভ্ৰমণ কৰি থাকে কেনেকুৱা ধৰণৰ পৰিণাম জাতক বা জাতিকাই পাব। আমাৰ টপিকটো হ'ব কি? মাৰ্চ ট্ৰানজিট ইন 8th house from Lagna. এই টপিকটোৰ ওপৰত আজি আমি আলোচনা কৰিম। যেটো দুস্থানৰ মাজেৰে ভ্ৰমণ কৰি থাকিব, তাত কিছু কেতিয়াবা হয়তো ভাল ৰিজাল্ট দিব, কেতিয়াবা বেয়া ৰিজাল্ট দিব। কোনো এটা ঘৰ একেবাৰে দুস্থান বুলি কৈ দিলে বেয়া হ'ব। কিছুমান ক্ষেত্ৰত সেই ঘৰটো শুভ ফলদায়ী হয়, কিছুমান ক্ষেত্ৰত অশুভ ফলদায়ীও হয়, যিটো ঘৰক আমি দুস্থান বুলি কওঁ। চাওক, মংগল দেৱতা প্ৰত্যেক ৰাশিত কিমান দিন থাকে তাৰ আগতে আমি জানিলো যে মংগল দেৱতা কুণ্ডলীখনৰ কাৰণে শুভ ফলদায়ী গ্ৰহ হ'ব নে অশুভ ফলদায়ী গ্ৰহ হ'ব। যদি মংগল দেৱতা 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, তেনেহলে মংগল দেৱতা ইয়াতে শুভ ফলদায়ী গ্ৰহ হয়। আৰু যদি শুভ জেগাত উচ্চ হয়, এক্সল্টেড, শুভ জেগাত যদি উচ্চ হয় তেনেহলে মংগল দেৱতা শুভ ফলদায়ী গ্ৰহ হয়। আৰু যদি শুভ গ্ৰহৰ লগত শুভ জেগাত জ্যোতিবাদী থাকে, with good planet, এই মংগল দেৱতা অশুভ ফল কেতিয়া দিয়ে? যেতিয়া 6, 8, 12 ভাৱ দুস্থানৰ অধিপতি হয়, বা অশুভ জেগাত নিচ হয়, বা এনেও নিচ হয়, ডেবিলিটেড হয়, বা কনজাংশন with evil planet, লগত যদি জ্যোতিবাদী থাকে। তাৰপিছত আৰু এটা কথা জানি লওঁ যে 3rd হাউচ আৰু 11th হাউচ যিহেতু ত্ৰিশদায় হয়, তো ইয়াতে যিকোনো বস্তু এনহেন্স হয়। মংগল দেৱতা এটা ৰাশিত কিমান দিন থাকে আমি আগতে কৈ আহিছো যে মংগল দেৱতা মাৰ্চ পাৰ চাইন কিমান দিন থাকিব? 45 days। যেহেতু এই 45 days এটা দীঘলীয়া পিৰিয়ড হয়, এই 45 daysত মংগল দেৱতাই জাতক বা জাতিক কেনে পৰিণাম দিব। চাওক, এদিন দুদিন হলে বেলেগ কথা, কিন্তু যেহেতু 45 দিন মানুহ এটা দুখত থকা মানে এটা বহুত দীঘলীয়া পিৰিয়ড। আৰু মনত ৰাখিব যে লগ্ন সদায় ফাৰ্ষ্ট হাউচ হ'ব। লগ্ন ইজ অলৱেজ ফাৰ্ষ্ট হাউচ বুলি আমি ধৰিব লাগিব। আহক কুণ্ডলী মাধ্যমেৰে বুজিব চেষ্টা কৰো। মংগল দেৱতা যদি অষ্টম ঘৰত যদি ভ্ৰমণ কৰি থাকে, লগ্নৰ পৰা যদি অষ্টম ঘৰত ভ্ৰমণ কৰি থাকে, লগ্ন যিকোনো হ'ব পাৰে, মেঘ, বৃষ, মিথুন, কৰ্কট, যিকোনো হ'ব পাৰে, আমি সেইটো হিচাপত চাম। চাওক, ইয়াক আমি জন্ম কুণ্ডলীৰ নিচিনা নাচাওঁ। জন্ম কুণ্ডলীৰ পৰা আমি ইভেন্টবিলাক গণনা কৰি ল'ব লাগে। ট্ৰেনজিটত আমি অকল ট্ৰেনজিট হিচাপে চাম। আজিৰ দিনটোত আমি কেনেকুৱা ধৰণৰ পৰিণাম পাম সেইটো আমি ট্ৰেনজিটৰ পৰা জানিম। যদি শুভ ভাৱৰ অধিপতি হয়, 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, উচ্চ হয়, বা শুভ গ্ৰহৰ লগত যদি জ্যোতি বান্ধে, শুভ ভাৱত যদি উচ্চ হয়, যদি অষ্টম ঘৰত ভ্ৰমণ কৰে, তেনেহলে জাতক বা জাতিকাৰ যদি এনচেষ্টৰ প্ৰপাৰ্টি ডিস্পিউট চলি থাকে, তাৰ পৰা ৰিলিফ পায়, জাতক বা জাতিকে এনচেষ্টৰ প্ৰপাৰ্টি পায়। ঠিক আছে। লগতে যদি বেমাৰ আজাৰ, টাইফয়েড, মেলেৰিয়া বা এনি কাইণ্ড অফ ব্লাড ৰিলেটেড বেমাৰ যদি জাতক বা জাতিকাৰ চলি থাকে, তেনেহলে সেইটো ভাল হৈ যায়, সেইটো কিয়ৰ হয়। ঠিক আছে। সেই ট্ৰাবুলবিলাকৰ পৰা জাতকে নিজাত পায়। আৰু এই মংগল দেৱতাই যদি অশুভ হয়, মানে 6, 8, 12 অধিপতি হয়, নিচ হয়, অশুভ গ্ৰহৰ লগত যদি জ্যোতি বান্ধি থাকে আৰু অষ্টম ঘৰত যদি ভ্ৰমণ কৰে, তেনেহলে কি কৰিব? পইচাৰ অভাৱ আনিব জাতক বা জাতিকাৰ। লগতে এক্সপেন্সেছ, মানে খৰচৰ পৰিমাণ লাগাতকে বেছি হৈ যায়। চাকৰিয়াত যদি থাকে, চাকৰি জবলেছ হয়, জাতক বা জাতিকাৰ চাকৰিৰ পৰা খেতা খায়। লগতে ফেয়াৰ অফ ফলিং ফ্ৰম হাইট, ওপৰৰ পৰা পৰা সম্ভাৱনা থাকে, অলপ সাৱধান হোৱা দৰকাৰ হয় মংগল দেৱতাৰ পৰা।
ঠিক আছে যদি অশুভ ভাৱৰ অধিপতি হয় সেই মংগল দেৱতা যদি 30 ভাৱৰ অধিপতি হয় আৰু ইয়াতে যেহেতু অষ্টম ঘৰটো দুস্থান হিচাপে হ'ব লগ্নৰ পৰা ইয়াতে জাতক বা জাতিকা বেয়াটো লাগাতকৈ বেছি বঢ়াই দিব এনেকৈ আমি সৰু সৰু বস্তুবিলাক চাব লাগিব তো শুভ ফল দিলে কি হ'ব শুভ ভাৱৰ অধিপতি হ'লে কি ৰিজাল্ট দিব অশুভ ভাৱৰ অধিপতি হ'লে কি ৰিজাল্ট দিব আজি সেইটোৰ বিষয়ে জানিলো আশা কৰোঁ এই সৰু সৰু ভিডিঅ'বিলাকে আপোনালোক জ্যোতিষ শাস্ত্ৰ বুজাত অলপ হ'লেও সহায় কৰিব আৰু এই ভিডিঅ'বোৰ ইনফৰ্মেটিভ হ'ব আপোনালোকৰ কুণ্ডলীত বা আপোনালোকৰ ঘৰৰ মানুহৰ কুণ্ডলীত লগাই চাওকচোন কেনেকুৱা পৰিণাম পায় আশা কৰোঁ ইয়াতে দিয়া ধৰণে পৰিণাম আপোনালোকে পাব মোৰ ভিডিঅ' যদি আপোনালোকে চাই ভাল লাগে তেনেহ'লে আপোনালোকে ইয়াক শ্বেয়াৰ কৰিব পাৰে ছাবস্ক্ৰাইব কৰিব পাৰে লাইক কৰিব পাৰে ধন্যবাদ